নমস্কাৰ দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়ংকা আহিছো 31 ডিসেম্বৰ নিশা ৰাজধানী মহানগৰীত গুলীচালনা ঘটনা সন্দৰ্ভত দুজনক আটক কৰিছে হাতীগাঁও আৰক্ষীয়ে এখন স্কৰপিঅ'ৰ পৰা নিশা চলাইছিল গুলীচালনা আৰু এক দুৰ্ঘটনাত এখন ডাম্পাৰৰ সৈতে স্কৰপিঅ'ৰ সংঘৰ্ষ হৈছিল আৰু এই ঘটনাৰ পিছতে স্কৰপিঅ' বাহনখনৰ পৰা গুলীচালনা কৰিছিল দুৰ্বৃত্তই 31 ডিসেম্বৰ নিশা হাতীগাঁও থানাৰ সন্মুখতে সংঘটিত হৈছিল ঘটনাটো ঘটনা সন্দৰ্ভত হাতীগাঁও হাউচিঙৰ পৰা দুজন যুৱকক আটক কৰি সোধা পোছা অব্যাহত ৰাখিছে আৰক্ষীয়ে মণিপুৰৰ মোৰে প্ৰচণ্ড গুলীচালনা ঘটনা সংঘটিত হৈছে শেহতীয়াকৈ হোৱা গুলীচালনাত 7জন নিৰাপত্তাৰক্ষী 4জন কমাণ্ডো আৰু 3জন বিএছএফ জোৱান আহত হৈছে আহতসকলক ইম্ফলৰ ৰিমছত ভৰ্তি কৰোৱা হৈছে মোৰেত আৰক্ষীৰ সন্দেহজনক কুকুৰপন্থীৰ মাজত অব্যাহত আছে গুলীচালনা দুদিন পূৰ্বে গুলীচালনাত নিহত হৈছিল এজন নিৰাপত্তাৰক্ষী প্ৰচণ্ড সংঘাতৰ পিছত মণিপুৰৰ পৰিস্থিতি জটিল হৈ পৰিছে এতিয়া উত্তপ্ত পৰিস্থিতি বিৰাজ কৰিছে নৱবৰ্ষৰ প্ৰথম দিনা হত্যাকাণ্ডক লৈ জ্বলিছে মণিপুৰৰ লিলং মণিপুৰৰ লিলঙত 3 নিৰীহক গুলীয়াই হত্যা কৰা হৈছে সন্দেহজনক উগ্ৰপন্থীয়ে কেইবাখনো বাহনত অগ্নিসংযোগ উত্তেজিত জনতাৰ ইম্ফল আৰু কাষৰীয়া অঞ্চলত সান্ধ্য আইন জাৰি মণিপুৰৰ লিলঙত 3 নিৰীহক গুলীয়াই হত্যা কৰা হৈছে 3 নিৰীহৰ ওপৰত ধাৰাসাৰ গুলীবৰ্ষণ উগ্ৰপন্থীৰ ঘটনাৰ পিছতে পুনৰ জ্বলিছে এতিয়া মণিপুৰ হত্যাকাণ্ডৰ পিছতে ৰাজপথলৈ ওলাই আহি কেইবাখনো বাহনত অগ্নিসংযোগ কৰিছে উত্তেজিত জনতাই ইফালে ইম্ফল আৰু কাষৰীয়া অঞ্চলত সান্ধ্য আইন জাৰি কৰিছে প্ৰশাসনে ঘটনাৰ পিছতে মণিপুৰত কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা ব্যৱস্থা একাংশ উন্মত্ত জনতাই ৰাজপথলৈ ওলাই আহি সাব্যস্ত কৰিছে প্ৰতিবাদ হিংসাত্মক ঘটনা ৰোধৰ বাবে সষ্টম হৈ আছে নিৰাপত্তা বাহিনী আজি পুনৰ অসম আৰক্ষী বিএমআই পৰীক্ষা গুৱাহাটী শিলচৰ আৰু যোৰহাটত 1884গৰাকী আৰক্ষী বিষয়া কনিষ্টেবলৰ হ'ব শাৰীৰিক পৰীক্ষা আগষ্টত হোৱা বিএমআই পৰীক্ষাত সফল হ'ব নোৱাৰাক দিছিল 3 মাহ সময় আৰু সফল হ'ব নোৱাৰিলে স্বেচ্ছামূলক অৱসৰ দিয়াৰ সম্ভাৱনা কাহিলিপাৰাৰ অসম আৰক্ষী চতুৰ্থ বেটেলিয়নৰ চাউনীত 6 জানুৱাৰীলৈ হ'ব দ্বিতীয় পৰ্যায়ৰ বিএমআই টেষ্ট গুৱাহাটীত 1100 আৰক্ষী অৱতীৰ্ণ হ'ব এই বিএমআই টেষ্টত শাৰীৰিক গঠনৰ ক্ষেত্ৰত বিএমআই 30% নাথাকিলে অনুত্তীৰ্ণ হ'ব টেষ্টত এবাৰ সফল হ'ব নোৱাৰিলে স্বেচ্ছামূলক অৱসৰ দিয়াৰ সম্ভাৱনা আছে অসম আৰক্ষী পেটুৱা পুলিচক বিদায় দিয়া হ'ব চাকৰিৰ পৰা ফিটনেছ নাথাকিলে যাব লাগিব বাধ্যতামূলক অৱসৰত যোৰহাটতো পেটুৱা পুলিচৰ বিএমআই টেষ্ট কৰা হৈছে পৰেশ বৰুৱাই এতিয়া ওলাই আহিব নোৱাৰে আলফা স্বাধীনৰ আলোচনা সন্দৰ্ভত মুখ্যমন্ত্ৰীৰ তাৎপৰ্যপূৰ্ণ মন্তব্য পৰেশ বৰুৱাৰ আলোচনা সম্পৰ্কীয় কথা বতৰা হৈ থকা বুলি উল্লেখ শীঘ্ৰে ৰিজাল্ট পাম বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই 20 দিনৰ পিছত অৰ্থাৎ 22 জানুৱাৰীত অযোধ্যাত মুকলি হ'ব বহু প্ৰত্যাশিত ৰাম মন্দিৰ ইতিমধ্যে অযোধ্যাত ৰামলীলাৰ প্ৰাণ প্ৰতিষ্ঠাৰ বাবে প্ৰতিমা চূড়ান্ত কৰা হৈছে দেশৰ প্ৰখ্যাত ভাস্কৰ্য শিল্প যোগীৰাজ অৰুণে খোদিত কৰা ভগৱানৰ ৰামৰ মূৰ্তি স্থাপন কৰা হ'ব অযোধ্যাত টুইটযোগে ৰামৰ মূৰ্তি স্থাপন কৰা সন্দৰ্ভত জনালে কেন্দ্ৰীয় মন্ত্ৰী প্ৰহ্লাদ যোশীয়ে ইফালে ৰাম মন্দিৰ মুকলিৰ বাবে উখল মাখল হৈ পৰিছে অযোধ্যা অযোধ্যালৈ ক্ৰমাত আগমন হৈছে বহু ভক্তৰ বঙাইগড় নাককাটি পাহাৰত DFOৰ নেতৃত্বত যোৱা বনৰক্ষী দলৰ আক্ৰমণত হোৱা এজন যুৱক আক্ৰমণ আহত হৈছে 31 ডিচেম্বৰৰ সন্ধিয়া সংঘটিত হৈছিল এই ঘটনাটো বনকৰ্মীৰ আক্ৰমণত উপেন নাথ নামৰ এজন যুৱক গুৰুতৰভাৱে আহত হয় বনকৰ্মী প্ৰহাৰত ভৰি ভাগি বৰপেটা মেডিকেল কলেজত ভৰ্তি হৈ আছে যুৱকজন নাককাটি পাহাৰৰ মধ্যস্থলত থকা এটা চাংঘৰ পৰিচালনা কৰা উপেন নাথক প্ৰহাৰ কৰে কোনো কথাৰ অৱতাৰণা নকৰাকৈ প্ৰহাৰ কৰা হয় যুৱকজনক পশ্চিম জাপানৰ প্ৰলয়ংকাৰী ভূমিকম্পত বিস্তৰ ক্ষতি সাধন এটা দুটা নহয় 155টা জোকাৰণি অনুভূত হৈছে ভূমিকম্পত 6জন লোকৰ মৃত্যু হৈছে কেইবাটাও অট্টালিকাৰ ক্ষতি সাধন হৈছে ভূমিকম্পৰ ফলত নাই হোৱা এতিয়া বৃহৎ চুনামিৰ আশংকা কৰা হৈছে এটা দুটা নহয় 155টাকৈ ভূমিকম্পই জোকাৰিছে জাপানক সোমবাৰে ক্ৰমাগতভাৱে 155টা ভূমিকম্পই জোকাৰি গৈছিল আৰু এই 155টা ভূমিকম্পৰ জোকাৰণিৰ ভিতৰত 6টা আছিল প্ৰবল আৰু প্ৰলয়ংকাৰী ভূমিকম্পৰ ফলত কেইবাটাও ঘৰৰো ক্ষতি সাধন হৈছে ইফালে জাপানৰ ভূমিকম্পত এই পৰ্যন্ত 6জন লোকৰ মৃত্যুৰ বাতৰি পোৱা গৈছে জাপানৰ প্ৰধানমন্ত্ৰী ফুমিঅ' কিচিদাই জনোৱা মতে বিস্তৰ ক্ষতি সাধন হৈছে এই ভূমিকম্পৰ ফলত যুদ্ধকালীন তৎপৰতাৰ উদ্ধাৰ আৰু সাহায্য অভিযান অব্যাহত ৰাখিছে মাছ ধৰা বন্দৰত ডুব যোৱা নাও আৰু ৱাজিমাত হোৱা বৃহৎ অগ্নিকাণ্ডৰ ফলত হোৱা ধ্বংসলীলা ভূমিকম্পৰ পিছতে ৱাজিমাত এক বৃহৎ অগ্নিকাণ্ডৰ শাৰী শাৰীকৈ ঘৰ জুইত জাহ যায় বিধ্বংসী জুইৰ ফলত 33,000ৰো অধিক পৰিয়ালৰ বিদ্যুৎ সংযোগ ব্যাহত হৈ পৰিছে চুনামি আশংকা কৰি সাগৰৰ বৃহৎ চুনামি এলাৰ্ট বাতিল কৰিছে জাপানৰ বতৰ বিজ্ঞান সংস্থাই অৱশ্যে সৰু সৰু চুনামি এতিয়াও জাপানৰ পশ্চিম উপকূলত খুন্দা মাৰি আছে ৱাজিমা বন্দৰত 4-5 ফুট উচ্চ চুনামিৰ ঢৌৱে খুন্দা মাৰে গেংষ্টাৰ গোল্ডী ব্ৰাক সন্ত্ৰাসবাদী ঘোষণা সতীন্দ্ৰজিৎ ওৰফে গোল্ডী ব্ৰাক সন্ত্ৰাসবাদী ঘোষণা কেন্দ্ৰীয় চৰকাৰৰ সন্ত্ৰাসবাদ বিৰোধী আইন UAPAৰ অধীনত সন্ত্ৰাসবাদী ঘোষণা কৰিছে কেন্দ্ৰীয় চৰকাৰে নিষিদ্ধ সন্ত্ৰাসবাদী সংগঠনেৰে জড়িত গোল্ডী ব্ৰাক ওৰফে সতীন্দ্ৰজিৎ সিং
অব্যাহত আছে এপিএসসি কেলেংকাৰী তদন্ত আজি পুনৰ এছআইটিত হাজিৰ হ'ব লাগিব দুই বিষয়া এছআইটিত হাজিৰ হ'ব লাগিব এপিএছ নন্দিনী কাকতি আনহাতে ব্যক্তিগত কাৰণত এছআইটিত হাজিৰ নহ'ল এআৰচিএছ চক্ৰধৰ ডেকা আজি এছআইটিত হাজিৰ হোৱাৰ নিৰ্দেশ দিছিল দুয়োগৰাকীকে এপিএসসি কেলেংকাৰী সন্দৰ্ভত চিআইডি কাৰ্যালয়ত হাজিৰ এপিএছ নন্দিনী কাকতি এপিএছচিত চাকৰি জালিয়াতিক লৈ এছআইটিৰ জেৰাৰ সন্মুখীন নন্দিনী কাকতি আজি এছআইটিত হাজিৰ হোৱাৰ নিৰ্দেশ দিছিল দুয়োগৰাকী বিষয়াক জালিয়াতিৰে চাকৰি লোৱাৰ তথ্য পোহৰলৈ আহিছিল আনহাতে আজি এপিএছচিৰ প্ৰাক্তন মুখ্য পৰীক্ষা নিয়ন্ত্ৰক নন্দবাবু সিঙৰ জামিন আবেদনৰ শুনানি বিশেষ আদালতে দিব জামিন আবেদনৰ শুনানি এপিএছচি কেলেংকাৰী মূল অভিযুক্ত নন্দবাবু সিং আজি এপিএছচি শ্বাহজাহান চৰকাৰৰ জামিন আবেদনৰ শুনানিৰ ৰায় দিব আদালতে এল চিটি হস্পিটেলত নিশা সুকলমে অস্ত্ৰোপচাৰ সম্পন্ন কৰা হ'ল জনপ্ৰিয় অভিনেতা দেৱজ্যোতি কেওটৰ নিশা বিশেষজ্ঞ চিকিৎসকে সম্পন্ন কৰে অস্ত্ৰোপচাৰ দুটাকৈ ষ্টেণ্ট লগাইছে দেৱজ্যোতিৰ অস্ত্ৰোপচাৰৰ পিছতে আই চি ইউতে 48 ঘণ্টা চিকিৎসকৰ নিৰীক্ষণত থাকিব মোহন হৃদৰোগত আক্ৰান্ত হৈ সোমবাৰে বিয়লি অসুস্থ অনুভৱ কৰাত হেল চিটি হস্পিটেলত ভৰ্তি কৰা হৈছে দীপজ্যোতি উৰফে মোহনক মধুমেহ ৰোগতো আক্ৰান্ত দীপজ্যোতি কেওট বৰ্তমান সংকটমুক্ত যদিও 48 ঘণ্টা আই চি ইউ চিকিৎসকৰ নিৰীক্ষণতে থাকিব লাগিব দীপজ্যোতি চৰকাৰী মাদ্ৰাছা বন্ধৰ পিছত এইবাৰ টাৰ্গেট ব্যক্তিগত মাদ্ৰাছা অসমত বন্ধ হ'ব প্ৰায় 1000খন ব্যক্তিগত মাদ্ৰাছা নাম মাত্ৰ চলাই থকা আৰু বুনিয়াদী শিক্ষা দিব নোৱাৰা মাদ্ৰাছাসমূহ বন্ধ কৰা হ'ব বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰীয়ে অসমত বন্ধ হ'ব 1000খন ব্যক্তিগত মাদ্ৰাছা আৰু এই তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বৰ্তমান অসমত চলি থকা প্ৰায় 3000খন ব্যক্তিগত মাদ্ৰাছা আছে আৰু 1000 ব্যক্তিগত মাদ্ৰাছা বন্ধ হ'লে 3000ৰ পৰা 2000লৈ হ্ৰাস হ'ব নৱবৰ্ষৰ প্ৰথম দিনাই গুৱাহাটীত অভিলাষী আঁচনি শুভাৰম্ভ কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই দীঘলীপুখুৰী পাৰত গুৱাহাটীৰ দীৰ্ঘতম উৰণ সেতুৰ আধাৰশিলা স্থাপন কৰে দীঘলীপুখুৰীৰ পৰা নুনমাটিৰ এফ চি আইলৈ নিৰ্মাণ হ'ব 4-লেনযুক্ত উৰণ সেতু উৰণ সেতুখনৰ দৈৰ্ঘ্য 5 কিলোমিটাৰ মুঠ নিৰ্মাণ হ'ব উৰণ সেতুখন দীঘলীপুখুৰীৰ নুনমাটি উৰণ সেতুৰ ন্যূনতম উচ্চতা হ'ব 5.70 মিটাৰ আৰু এই উৰণ সেতুখন নিৰ্মাণৰ ফলত যান যঁটৰ সমস্যা হ্ৰাস হ'ব পাৰে বুলি ধাৰণা কৰা হৈছে মঙলবাৰে পুনৰ অসম আৰক্ষীৰ বি এম আই পৰীক্ষা গুৱাহাটী শিলচৰ আৰু যোৰহাটত 1884গৰাকী আৰক্ষী বিষয়া কনিষ্টেবলৰ হ'ব শাৰীৰিক পৰীক্ষা আগষ্টত হোৱা বি এম আই পৰীক্ষাত সফল হ'ব নোৱাৰাক দিছিল 3 মাহৰ সময় আৰু সফল হ'ব নোৱাৰিলে স্বেচ্ছামূলক অৱসৰ দিয়াৰ সম্ভাৱনা আছে 2023ৰ আগষ্টত অনুষ্ঠিত হৈছিল প্ৰথমটো বি এম আই পৰীক্ষা আৰু প্ৰথম পৰীক্ষাত সফল হ'ব নোৱাৰা এই 1884গৰাকী আৰক্ষী বিষয়া কনিষ্টেবলক দিছিল 3 মাহ সময় আৰু এইবাৰ যদি সফল হ'ব নোৱাৰে তেনেহ'লে স্বেচ্ছামূলক অৱসৰ দিয়াৰ সম্ভাৱনা আছে গোৱালপাৰাত হাতী গাঁৱত নিশা 30-35জনীয়া কাষৰীয়া হাতীৰ বৃহৎ জাকে তাণ্ডৱ চলায় গাঁওখনৰ 4টাকৈ বাসগৃহ ভাঙি ধ্বংসস্তূপত পৰিণত কৰে নিশা হাতীৰ আক্ৰমণৰ পৰা কথম্পি প্ৰাণ ৰক্ষা পৰে চন্দন চক্ৰৱৰ্তী নামৰ লোকজনৰ নৱবৰ্ষৰ বনভোজত বিধায়ক প্ৰশান্ত ফুকনৰ নৃত্য চাবুৱাত নৈৰ কাষত বিধায়ক প্ৰশান্ত ফুকনে বাতি ভৰাই চিৰা খাবি আদি গীত গাই হেঁপাহ পলুৱাই নাচিছে একাংশ পৰিয়ালৰ যুৱতীৰ সৈতে এনেদৰে নাচা দেখিবলৈ পোৱা গৈছে বনভোজস্থলীত লগতে দেখা গ'ল কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালক গেংষ্টাৰ গোল্ডি বেৰাক সন্ত্ৰাসবাদী ঘোষণা কৰা হৈছে সতীন্দ্ৰজিৎ সিং ওৰফে গোল্ডি বেৰাক সন্ত্ৰাসবাদী ঘোষণা কৰিছে কেন্দ্ৰীয় চৰকাৰে সন্ত্ৰাসবাদ বিৰোধী আইন ইউ এ পি এৰ অধীনত সন্ত্ৰাসবাদী ঘোষণা কৰিছে কেন্দ্ৰীয় চৰকাৰে নিষিদ্ধ সন্ত্ৰাসবাদী সংগঠনেৰে জড়িত গোল্ডি বেৰা ওৰফে সতীন্দ্ৰজিৎ সিং নাগপুৰত নিশা পেট্ৰল পাম্পত ভয়ংকৰ ভিৰ নৱবৰ্ষৰ প্ৰথম দিনাই মাজ নিশাৰ পূৰ্বে টেংকি ফুল কৰি দিবলৈ পেট্ৰল ডিপত ভিৰ দেখিবলৈ পোৱা গৈছে কেন্দ্ৰীয় চৰকাৰৰ নতুন যান বাহন আইনক লৈ মহাৰাষ্ট্ৰত ট্ৰাক চালকৰ প্ৰতিবাদৰ ফলতে এনেদৰে পেট্ৰল পাম্পত ভিৰ পৰিলক্ষিত হৈছে কলকাতাৰ বিধাননগৰত এগৰাকী অসমৰ যুৱতীৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে দুধনৈ কৃষ্ণা অঞ্চলৰ নয়াপাৰা ৰাভাপাৰাত হোকাফুল পৰিৱেশৰ সৃষ্টি হৈছে কৃষ্ণাই নয়াপাৰা ৰাভাপাৰাৰ সুনীতা ৰাভা নামৰ যুৱতীগৰাকীয়ে কৰ্মসূত্ৰে বিগত 4-5 বছৰ ধৰি কলকাতাৰ বিধাননগৰত আছিল দাউদ ইব্ৰাহিমৰ মৃত্যুৰ উৰা বাতৰিয়ে বিশ্বত আলোড়নৰ সৃষ্টি কৰাৰ পিছত এইবাৰ মাছুদ আজহাৰৰ মৃত্যুৰ বাতৰি পাকিস্তানত এক বিস্ফোৰণত সন্ত্ৰাসবাদী মাছুদ আজহাৰৰ মৃত্যুৰ বাতৰিয়ে বিশ্বত এতিয়া হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি কৰিছে কান্দাহাৰ হাইজেকৰ মাষ্টাৰ মাইণ্ড মাছুদ আজহাৰৰ মৃত্যুৰ বাতৰিয়ে ভাৰততো আলোড়নৰ সৃষ্টি কৰিছে ছ'চিয়েল মিডিয়া এক্সত আননোন মেন এটা হেণ্ডেলত মাছুদ আজহাৰৰ মৃত্যু হোৱা বুলি দাবী কৰা হৈছে নতুন বছৰৰ প্ৰথম দিনাই পুৱা প্ৰায় 5 বজাত এটা বিস্ফোৰণত মাছুদ আজহাৰৰ নিহত হোৱা বুলি দাবী কৰা হৈছে পাকিস্তানৰ ধৱলপুৰৰ এটা মছজিদত হোৱা বিস্ফোৰণত মাছুদ আজহাৰৰ মৃত্যু হৈছে বুলি দাবী কৰিছে এক্স একাউণ্টত বিস্ফোৰণৰ এটা ভিডিঅ' শ্বেয়াৰ কৰা হৈছে কিন্তু এই পৰ্যন্ত মাছুদ আজহাৰৰ মৃত্যুৰ বাতৰি পাকিস্তানে বা অন্য কোনো সংগঠন বা ঘনিষ্ঠ লোকে নিশ্চিত কৰা নাই 2019চনতো এবাৰ মৃত্যুৰ উৰা বাতৰি ওলাইছিল মাছুদ আজহাৰৰ 1999চনৰ চাকৰুদ্ধকৰ কান্দাহান বিমান অপহৰণৰ মাষ্টাৰ মাইণ্ড আছিল মাছুদ আজহাৰ আৰু এয়াৰ ইণ্ডিয়াৰ এখন বিমান হাইজেক কৰি আফগানিস্তানৰ
কান্দাহাৰত অবতৰণ কৰোৱাইছিল মাসুদ আজহাৰৰ সংগঠনে জম্মু কাশ্মীৰৰ জিহাদী আৰু সন্ত্ৰাসবাদী কাৰ্যকলাপ চলোৱা কুখ্যাত সন্ত্ৰাসবাদী হৈছে মাসুদ আজহাৰ তেওঁতেকৈ কুখ্যাত ডন দাউদ ইব্ৰাহিমৰ মৃত্যুৰ বাতৰিয়ে তুলপাৰ লগাইছিল বিশ্বত বিশেষকৈ ভাৰতত দাউদৰ মৃত্যুৰ বাতৰিয়ে চাঞ্চল্যৰ সৃষ্টি কৰিছিল মাফিয়া জগতৰ সম্ৰাট দাউদ ইব্ৰাহিম হৈছে ভাৰতৰ মোষ্ট ৱান্টেড অপৰাধীৰ ভিতৰত অন্যতম শেহতীয়াকৈ পাকিস্তানত ইজনৰ পিছত সিজন সন্ত্ৰাসবাদীৰ মৃত্যুৰ বাতৰি আহি আছে এজন এজনকৈ সন্ত্ৰাসবাদীৰ মৃত্যুৰ বাতৰি এতিয়া বিশ্বজুৰি চাঞ্চল্য সৃষ্টি কৰিছে নিহত অধিক সন্ত্ৰাসবাদীয়ে ভাৰতৰ মোষ্ট ৱান্টেড তালিকাত থকা পাকিস্তানেই নহয় আন দেশতো কেইবাজনো সন্ত্ৰাসবাদীৰ মৃত্যু হৈছে লস্কৰ ই তৈবা হিজবুল মুজাহিদ্দিন জৈছ ই মহম্মদ খালিস্তানী সন্ত্ৰাসবাদী নিহত হৈছে অজ্ঞাত লোকৰ হাতত ইয়াৰ ভিতৰত অন্যতম হৈছে কানাডাৰ খালিস্তানী নেতা হৰদীপ সিং নিজৰৰ নিধন কানাডাত লস্কৰ ই তৈবাৰ মুৰব্বী হাফিজ চৈয়দৰ সহযোগী আব্দুল ছালাম ভুটাৰীৰ নিধন মাসুদ আজহাৰৰ অন্যতম সহযোগী জৈছ ই মহম্মদৰ নেতা শ্বাহিদ লতিফ আৰু তেওঁৰ ভাতৃ হৰিছ হাছিমো আছে এই তালিকাত নৱবৰ্ষৰ আনন্দ উল্লাসৰ মাজতে চিপাজাৰত পথ দুৰ্ঘটনাত এজনৰ মৃত্যু হৈছে চিপাজাৰ লেখাৰোপৰাৰ যুৱক বিদ্যুৎ ডেকাৰ চিপাজাৰৰ 15 নং ৰাষ্ট্ৰীয় ঘাইপথত চিপাজাৰ থানাৰ সমীপত সংঘটিত হৈছে এই দুৰ্ঘটনাটো ঘাইপথৰ দাঁতিত বাইকসহ মৃত অৱস্থাত উদ্ধাৰ কৰা হৈছে যুৱকজনক দেশত দ্ৰুতগতিত বৃদ্ধি পাইছে কোভিড সংক্ৰমণ বিগত 24 ঘণ্টাত কোভিডত মৃত্যু হৈছে 4 জন লোকৰ এতিয়ালৈকে কোভিডত মৃত্যু হৈছে প্ৰায় অৰ্ধ শতাধিক লোকৰ সোমবাৰৰ দিনটোত নতুনকৈ কোভিডত আক্ৰান্ত হৈছে 636 জন ভাৰতত বৰ্তমান কোভিডত সক্ৰিয় আক্ৰান্তৰ সংখ্যা হৈছে 4,394 একেদৰে কোভিডৰ নতুন ভেৰিয়েণ্ট JN1ত আক্ৰান্তৰ সংখ্যাও ক্ৰমাৎ বৃদ্ধি পাইছে 30 ডিচেম্বৰলৈকে আক্ৰান্তৰ সংখ্যা আছিল 187 জন এই পৰ্যন্ত কেৰালাত 41 গুজৰাটত 36 কৰ্ণাটকত 34 মহাৰাষ্ট্ৰত 9 জন তামিলনাডুত 4 জন ৰাজস্থানত 4 জন আক্ৰান্ত হৈছে ইফালে নতুন দিল্লীতো আক্ৰান্ত হৈছে 1 জন লোক শিৱসাগৰৰ লোক নিৰ্মাণ বিভাগৰ অধীনত থকা এখন পৰিত্যক্ত লোহাৰ দলঙৰ সামগ্ৰী চুৰি কৰা হৈছে লোহা কাটি দুষ্টচক্ৰই চুৰি কৰা অপচেষ্টা চলাইছে স্থানীয় আৰক্ষীয়ে ব্যৱস্থা গ্ৰহণ নকৰাত ৰহস্য সৃষ্টি হৈছে যোৱা 27 ডিচেম্বৰ শিৱসাগৰৰ মিতং নদীৰ ওপৰত থকা এখন লোহাৰ দলঙৰ লোহাৰ চিৰি পাইপসহ কেইবা কুইণ্টল লোহা কাটিছিল চুৰে আৰু লোহাসমূহ এখন ট্ৰাকত লোড কৰি থাকোঁতে স্থানীয় ৰাইজে জব্দ কৰিছিল গাড়ীখন কিন্তু আৰক্ষীয়ে মৌনতাৰ ভূমিকা লৈছে এতিয়া সমগ্ৰ বিষয়টো উত্তৰ পূবৰ স্বাস্থ্য জগতৰ বাবে সুখবৰ উত্তৰ পূবত প্ৰথমটো যকৃত সংৰোপণ সফলতাৰে সম্পূৰ্ণ হৈছে গুৱাহাটীৰ স্বাগত হস্পিটেলত 36 জন চিকিৎসক আৰু চিকিৎসাকৰ্মীয়ে মিলি সফলতাৰে সম্পন্ন কৰে এজন ব্যক্তিৰ চিকিৎসা বহিৰাজ্যৰ ব্যক্তিগত খণ্ডৰ চিকিৎসালয়ত কম মূল্যত কৰা হয় এই যকৃত সংৰোপণ বিশিষ্ট চিকিৎসক সুভাষ খান্নাৰ প্ৰচেষ্টাত প্ৰথমটো যকৃত সংৰোপণ কৰা হয় মণিপুৰৰ 38 বছৰীয়া এজন ৰোগীৰ ভাতৃয়ে দান কৰিছিল লিভাৰৰ অংশ কাটি সফলতাৰে কৰিছে সংৰোপণ জোনাই বৈকুণ্ঠপুৰত স্বেচ্ছাসেৱী অনুষ্ঠান বিনা খণ্ডিকৈ ৱেলফেয়াৰ ট্ৰাষ্টৰ প্ৰশংসনীয় পদক্ষেপ 30 গৰাকী প্ৰতিবন্ধী ছাত্ৰ ছাত্ৰীক বস্ত্ৰ প্ৰদান কৰে সংস্থাটোৱে অভাৱগ্ৰস্ত ছাত্ৰ ছাত্ৰী তথা ৰাইজক স্বেটাৰ কিতাপ কাগজ কলম আদি প্ৰদান কৰে শোণিতপুৰ জিলাৰ বৰচলাত ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ কাষত চৰণীয়া পথাৰত বনভোজকাৰী দল বিভিন্ন স্থানৰ পৰা অহা বনভোজকাৰী দলে লগে ভাগে খালে এসাঁজ বনভোজস্থলীত একাংশ অবৈধ প্ৰক্ৰিয়াৰে 200 টকাকৈ সংগ্ৰহ কৰাৰো অভিযোগ উত্থাপন হৈছে নৱবৰ্ষৰ আৰম্ভণিতে গোঁসাইগাঁৱত হত্যাকাণ্ডৰ ঘটনা গোঁসাইগাঁৱৰ 2 নম্বৰ হুদুমখাটা গাঁৱত সংঘটিত হৈছে হত্যাকাণ্ড ফুকন চৰকাৰ নামৰ এজন লোকক চোকা অস্ত্ৰৰে আক্ৰমণ কৰা হৈছে দোকানৰ পৰা ঘৰলৈ অহাৰ সময়তে কোনো লোকে হত্যা কৰে ফুকনক নৱবৰ্ষৰ প্ৰথম দিনাই গোলাঘাটৰ 2টা স্থানত সংঘটিত হৈছে চাঞ্চল্যকৰ ঘটনা কাকটুঙা চাবুক ধৰাত সুৰাৰ বাবে পিতৃয়ে পুত্ৰক হত্যা কৰাৰ চেষ্টা আনফালে নতুন বছৰৰ পাৰ্টি কৰিবলৈ গৈ চকীটিঙত কনিষ্ঠ ভাতৃয়ে দাৰে আক্ৰমণ কৰিলে জ্যেষ্ঠ ভাতৃক নৱবৰ্ষৰ পহিলা দিনটোত ৰহাৰ গছপাৰাত সংঘটিত হৈছে এক ভয়াৱহ পথ দুৰ্ঘটনা আমচৈৰ পৰা ভক্সং অভিমুখী এখন বাহন দুৰ্ঘটনাগ্ৰস্ত হৈছে দুৰ্ঘটনাত 8 জন লোক আহত হোৱাৰ লগতে 2জনৰ অৱস্থা সংকটজনক 88 বছৰ ভৰি দিলে বিশিষ্ট সাহিত্যিক তথা সাংবাদিক উমেশ চেতিয়াই বৰ্ষীয়ান সাহিত্যিকগৰাকীৰ জন্মদিনৰ উলগ জনালে শুভকাংক্ষীসকলে চেতিয়াদেৱে ইতিমধ্যে প্ৰায় অৰ্ধ শতাধিক গ্ৰন্থ অসমৰ পাঠক সমাজলৈ আগবঢ়াইছে নতুন বছৰৰ আনন্দ উল্লাসৰ মাজতে ৰঙিয়াত অঘটন ৰঙিয়া সমীপৰ তুলসীবাৰীৰ কেইবাখনো ব্যক্তিগত প্ৰতিষ্ঠানত হৈছে অগ্নিকাণ্ড এখনৰ পিছত আন এখনকৈ ব্যৱসায়িক প্ৰতিষ্ঠানত জুই সূত্ৰপাত হৈছে দাউদাকৈ জ্বলি উঠিছে 4খনকৈ ব্যৱসায়িক প্ৰতিষ্ঠান কাবাডী খেল প্ৰতিযোগিতাক লৈ দুভাগত বিভক্ত জাগিৰোডৰ এখন গাঁৱৰ ৰাইজ জাগিৰোডৰ ঘুনুচা গাঁৱৰ একাংশই খেল অনুষ্ঠিত কৰিবলৈ প্ৰস্তুতি চলাইছে আৰু আন একাংশই বিৰোধ কৰিছে ইয়াকে লৈ দুয়োপক্ষৰ মাজত সংঘাতৰ সৃষ্টি হৈছে কংগ্ৰেছৰ অৱস্থা বৰ ভাল নহয় কংগ্ৰেছৰ পৰা মই নিজেই আঁতৰি যোৱা নাই
মোক আঁতৰোৱা হৈছে কংগ্ৰেছৰ পৰা গুৰুত্ব নিদিয়া হৈছে সেইবাবে আঁতৰি আহিছো দলৰ পৰা কংগ্ৰেছক ধ্বংস কৰাৰ একমাত্ৰ নেতা আছিল কৃপণ বৰা এই মন্তব্য কৰিছে পৃথ্বী মাজিয়ে নিশা সোণাপুৰত আৰক্ষী অভিযান সোণাপুৰ আৰক্ষী অভিযানত জব্দ হৈছে বৃহৎ পৰিমাণৰ বিলাতী সুৰা সোণাপুৰৰ শিয়ালখাইত্ৰীৰ এটা গুদামত স্থানীয় ৰাইজৰ সহযোগত অভিযান চলাই সোণাপুৰ আৰক্ষীয়ে কাৰ্টনে কাৰ্টনে জব্দ কৰিছে বিলাতী সুৰা মঙলদৈ গজিয়া পাৰ্কত নিশা চুৰিকাণ্ড সংঘটিত হৈছে তিলক ডেকা নামৰ অৱহাৰী এজন শিক্ষকৰ পৰা লুটি নিছে সকলো সা সামগ্ৰী লগতে 75,000 টকা সোণৰ গহনা মুগাৰ কাপোৰ লগতে 4,00,000 টকাৰ সামগ্ৰী চুৰি কৰিছে ঘৰত কোনো নথকা অৱস্থাত চুৰে লৈ গৈছে সকলো সামগ্ৰী 40 বছৰে বাতৰি কাকত বিলোৱা এজন ব্যক্তি চাইকেলৰ কেৰিয়াৰত খবৰ কঢ়িয়াই ৰাতিপুৱাই ঘৰে ঘৰে বিলাই যায় বাতৰি কাকত বীৰেণ কলিতা নামৰ বাক্সাৰ বৰমাৰ এই ব্যক্তিজনে আজি কৰি গৈছে নিজৰ কৰ্ম নৱবৰ্ষৰ প্ৰথম দিনটোৰ পৰা উখল মাখল ডিগবৈৰ ডিব্ৰু নৈ পাৰৰ নজিৰাটিং তামুলী পৰ্যটনস্থলী নজিৰাটিং পৰ্যটনস্থলী ডিব্ৰু নৈ পাৰত লোকে লোকাৰণ্য হৈ পৰিছে বিভিন্ন প্ৰান্তৰ পৰা বহু লোকে আহিছে বনভোজ খাবলৈ হোজাইত বনৰীয়া হাতীৰ সুৰত থপৰিয়াই হাতী খেদাৰ চেষ্টা এখন মালবাহী বাহনক আগুৰি ধৰি এটা হাতীয়ে চলাইছে সন্ত্ৰাক হোজাই আৰু টুমক্ৰেঙৰ সীমান্তৱৰ্তী থেপেলাগুৰিত বনৰীয়া হাতীৰ সন্ত্ৰাসত পথ অৱৰোধ কৰা হয় প্ৰায় অসম অৰুণাচল সীমান্তৱৰ্তী চিজচাৰ বৰ্দিকৰাই নদী পাৰত বনভোজ দলৰ ভিৰ নৱবৰ্ষৰ অসমৰ বিভিন্ন প্ৰান্তৰ বনভোজ দলসমূহে এসাজ তৃপ্তিৰে খাই আদৰিছে নতুন বছৰক বনভোজৰ আনন্দৰ মাজতে কৰিমগঞ্জত অঘটন বনভোজ খাবলৈ যোৱা এখন বাহন দুৰ্ঘটনা হৈছে আৰু কৰিমগঞ্জৰ চিঙৰা ফুলতলি এলেকাত দুৰ্ঘটনাত পতিত হৈছে বাহনখন বনভোজকাৰী দলটোত আছিল 20 গৰাকী যুৱক নৱবৰ্ষৰ দিনাই মুখ্যমন্ত্ৰী দিলে কেইবাটাও ভাল খবৰ জ্যেষ্ঠ সাংবাদিকসকলৰ সৈতে আলাপ কৰে মুখ্যমন্ত্ৰীয়ে চৰকাৰৰ উন্নয়নৰ খতিয়ান দাঙি ধৰিলে মুখ্যমন্ত্ৰীয়ে এতিয়ালৈকে 112খন কেবিনেট অনুষ্ঠিত হৈছে হিমন্ত বিশ্ব শৰ্মাৰ কাৰ্যকালত হিমন্ত বিশ্ব শৰ্মাৰ কাৰ্যকালত এতিয়ালৈকে কেবিনেটত লোৱা হৈছে 1513টা সিদ্ধান্ত কেবিনেটত গ্ৰহণ কৰা সিদ্ধান্তসমূহৰ ভিতৰত 13ৰো অধিক সিদ্ধান্ত ইতিমধ্যে কাৰ্যকৰী হৈছে মুখ্যমন্ত্ৰী শৰ্মাৰ কাৰ্যকালত 261খন বৈঠক হৈছে আলফা স্বাধীনক বাদ দি অসমত কোনো উগ্ৰপন্থী সংগঠন নাই এই মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা পৰেশ বৰুৱাক বাদ দি সকলো উগ্ৰপন্থীৰে আলোচনা সম্পন্ন হৈছে বিজেপি চৰকাৰৰ দিনত অসমত 13খন শান্তি চুক্তি হৈছে বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰীয়ে শৰাইঘাটৰ 2খন দলঙত নাই চিচিটিভি কেমেৰা আইন শৃংখলা সুৰক্ষাৰ বাবে মূল স্থানত নাই চিচিটিভি কেমেৰা 2024ত চিচিটিভিৰ কাম সম্পূৰ্ণ কৰাৰ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰীয়ে গুৱাহাটীত সংস্থাপন কৰা হ'ব 2000টা চিচিটিভি গুৱাহাটী উন্নয়ন দপ্তৰক দায়িত্ব দিয়া হৈছে মুখ্যমন্ত্ৰীয়ে দিছে দায়িত্ব 3 মাহৰ ভিতৰত সম্পূৰ্ণ হ'ব জাহাজ টাৰ্মিনেলৰ কাম ভঙা জাহাজবোৰ ব্ৰহ্মপুত্ৰৰ সৌন্দৰ্য হ্ৰাস কৰিছে গেৰেজৰ স্থান সলাবলৈ পৰিবহণ বিভাগক আহ্বান জনাইছে মুখ্যমন্ত্ৰীয়ে শীঘ্ৰে সলনি হ'ব ব্ৰহ্মপুত্ৰ পাৰৰ পৰিৱেশ এতিয়াৰ পৰা কাৰ্যালয়লৈ নহাকে মূল লাইচেঞ্চ দিব পৰাৰ ব্যৱস্থা হ'ব লাগে 2024ত লাইচেঞ্চৰ পদ্ধতি সলনি হোৱাৰ সম্ভাৱনা আছে ব্যক্তিগত খণ্ডকো ড্ৰাইভিং লাইচেঞ্চ দিয়াৰ অনুমতি দিয়া হৈছে সংবাদমেলত পৰিবহণ বিভাগক লৈ কৰিলে কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত এবছৰৰ ভিতৰত ৰাজ্যত আৰু 3খন মেডিকেল কলেজ হ'ব মিছন বসুন্ধৰাৰ জৰিয়তে কৰা হৈছে মাতৃৰ মীমাংসা এতিয়ালৈকে 2,26,000 লোকৰ মাতৃৰ মীমাংসা কৰা হৈছে 2023ত 2,26,000 মানুহৰ ভূমি দিয়া হৈছে অসমত 28 ফেব্ৰুৱাৰীৰ পূৰ্বে 6 লাখ লোকক একেলগে ঘৰ প্ৰদান কৰা হ'ব ৰাজ্যৰ 100খন চাহ বাগিচা অঞ্চলত হ'ব বিদ্যালয় ৰাজ্যৰ হাইস্কুলসমূহক নতুন ৰূপ দিয়া হ'ব এবছৰৰ ভিতৰত 500খন হাইস্কুলক দিয়া হ'ব নতুন ৰূপ এপ্ৰিলৰ ভিতৰতে 200খন হাইস্কুলৰ কাম লোৱা হ'ব 2023 চনৰ অসমত 63,000কৈ কমিব অপৰাজনিত ঘটনাৰ সংখ্যা কমিছে ৰাজ্যত 2023 বৰ্ষত 164 কেজি হেৰইন জব্দ কৰা হৈছে আৰু 5,000 ব্যক্তি গ্ৰেপ্তাৰ হৈছে 3,000টা গোচৰ ৰুজু কৰা হৈছে 103জন দুৰ্নীতিগ্ৰস্ত বিষয়ক গ্ৰেপ্তাৰ কৰা হৈছে 4.33 কোটি টকা জব্দ হৈছে ৰাজ্যত ৰাজ্যত 2023 বৰ্ষত 18% ৰাজহ সংগ্ৰহ কৰিবলৈ সক্ষম হৈছে চৰকাৰে 3 বছৰত 58,000 কোটিৰ অনুমোদন হৈছিল সমষ্টি পুনৰ নিৰ্ধাৰণৰ জৰিয়তে 94খন আসন অসমীয়া মানুহৰ বাবে সংৰক্ষিত হ'ল বৰাকত 8টা সমষ্টিত অসমীয়া মানুহে জিকিব পাৰিব অসমত মুঠ 27 লাখ হিতাধিকাৰীয়ে লাভ কৰিছে অৰুণোদয় ধন আয়ুষ্মান আঁচনিৰ জৰিয়তে 588 কোটি মেডিকেল সুবিধা লাভ কৰিবলৈ সক্ষম হৈছে অনাগত দিনত আৰু বহু লোকক সামৰি লোৱা হ'ব এই আঁচনিত এতিয়াৰে পৰা কিছু পৰিমাণে হ্ৰাস পাব গুৱাহাটীৰ পানীৰ সমস্যা 1 জানুৱাৰীৰ পৰা গুৱাহাটীত 13,000 লোকক যোগান ধৰা হ'ব বিশুদ্ধ খোৱা পানী সংবাদমেলত মুখ্যমন্ত্ৰীয়ে জনাইছে এই কথা চলিত বছৰতে অসমত বৃহৎ বিনিয়োগ কৰিব 2-3টা কোম্পানীয়ে সাধাৰণ শ্ৰেণীৰ ভূমিৰ ক্ষেত্ৰতো আলফা চুক্তিয়ে দিলে বিশেষ সুবিধা পঞ্চায়ত পৌৰসভা নিৰ্বাচনত এতিয়াৰে পৰা অ বি চিৰ বাবে সংৰক্ষণ হ'ব আসন
গুৱাহাটী মেডিকেল কলেজত কৰা হ'ব আইকনিক প্ৰজেক্ট 300 কোটি টকাৰ ব্যয়ৰে হ'ব আইকনিক প্ৰজেক্ট নেহৰু ষ্টেডিয়াম হ'ব আইকনিক প্ৰজেক্ট আইকনিক বিশ্ববিদ্যালয় হ'ব গহপুৰৰ কনক তথা বিশ্ববিদ্যালয় মুঠ 1000 কোটি টকা ব্যয় কৰা হ'ব নুনমাটি উৰণ হেতু সিৰিয়াখানা দীপৰ বিলু হ'ব আইকনিক প্ৰজেক্টৰ অধীনত চুকাফা বিশ্ববিদ্যালয়কো আইকনিক বিশ্ববিদ্যালয়লৈ উন্নীত কৰাৰ সিদ্ধান্ত চৰকাৰৰ কনকলতা আৰু চুকাফা বিশ্ববিদ্যালয়ত ব্যৱহাৰ হ'ব এই পদ্ধতি আলোচনাপন্থী আলফাক লৈ মুখ্যমন্ত্ৰী মন্তব্য অৰবিন্দ ৰাজখোৱা অনুপ চেতিয়া 30-40 বছৰে বেলেগ এখন জগতত আছিল তেওঁলোকে দীৰ্ঘনিজৰ ৰাজ্যৰ পৰা আঁতৰত আছিল এতিয়া আলফা শক্তিক মোদী চৰকাৰে সক্ৰিয় কৰি তুলিলে নৱবৰ্ষৰ প্ৰথম দিনাই গুৱাহাটীলৈ উপহাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ গুৱাহাটী মহানগৰীত চলিব সেউজীয়া বাছ ৰঙা বাছ আঁতৰাই সেউজীয়া বাছৰ সংযোজন হৈছে গুৱাহাটী মহানগৰীৰ ৰাজপথত মহানগৰীৰ ৰাজপথত চলিব 200খন নতুন গ্ৰীণ বাছ সোমবাৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মুকলি কৰিলে এই গ্ৰীণ বাছ এবাৰ চাৰ্জ কৰিলে চলিব 180 কিলোমিটাৰ পূৰ্বে মহানগৰীত ক্ৰয় কৰা হৈছিল 15খনকৈ বৈদ্যুতিক বাছ কিন্তু উপযুক্ত মেৰামতিৰ অভাৱত বিকল হৈ আছে কেইবাখনো বাছ সোমবাৰে মুকলি হোৱা সেউজীয়া বাছত দিব্যাংগ লোকৰ বাবে আছে বিশেষ সুবিধা যাত্ৰীয়ে চুইচ টিপিলে খোল খাব বাছৰ দুৱাৰ থাকিব ইমাৰ্জেঞ্চি এক্সিটৰ কেইবাখনো উইণ্ড' গুৱাহাটীৰ 13টা পথত চলিব এই সেউজীয়া বাছ সোমবাৰে মুকলি কৰা গ্ৰীণ বাছসমূহ ফুল চাৰ্জ হ'বলৈ লাগিব দুঘণ্টা এবাৰ ফুল চাৰ্জ দিলে 160 কিলোমিটাৰ পৰ্যন্ত চলাব পাৰিব ইলেক্ট্ৰিক বাছৰ চালক কণ্ডাক্টৰক 3 দিনৰ বিশেষ প্ৰশিক্ষণ দিয়া হ'ব জ্যেষ্ঠ নাগৰিক দিব্যাংগ মহিলাৰ বাবে আসন থাকিব সংৰক্ষণ সেউজীয়া বাছত উঠিলে যাত্ৰীয়ে ভৰিব লাগিব 10 টকা আৰু যাত্ৰীসকলে প্ৰতি 3 কিলোমিটাৰ দিব লাগিব 15 টকাকৈ গুৱাহাটীৰ দাঁতি কাষৰীয়া ঠাইলৈ চলাচল কৰিব পাৰিব এই বাছসমূহ জাগীৰোড বাইহাটা চন্দ্ৰপুৰ সোণাপুৰ মিৰ্জালৈ চলিব এই বাছ ই বাছসমূহত জিপিএছ ট্ৰেকিঙৰো সুবিধা আছে যাত্ৰীৰ নিৰাপত্তাৰ প্ৰতি লক্ষ্য ৰাখি সেউজীয়া বাছসমূহত সংস্থাপন কৰা হৈছে চিচিটিভি কেমেৰা 2025ৰ ভিতৰত পৰিবহণ ব্যৱস্থা হ'ব ইলেক্ট্ৰনিক অট' বা অন্যান্য সেৱাসমূহ কৰা হ'ব ইলেক্ট্ৰনিক নৱবৰ্ষৰ প্ৰথম দিনাই গুৱাহাটীলৈ উপহাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ আজিৰে পৰা গুৱাহাটী মহানগৰীৰ ৰাজপথত চলিব সেউজীয়া বাছ ৰঙা বাছ আঁতৰাই সেউজীয়া বাছৰ সংযোজন হ'ল গুৱাহাটী মহানগৰীৰ ৰাজপথত মহানগৰীৰ ৰাজপথত 200খন নতুন গ্ৰীণ বাছ সোমবাৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মুকলি কৰিলে গ্ৰীণ বাছ এবাৰ চাৰ্জ কৰিলে চলিব 180 কিলোমিটাৰ সোমবাৰে মুকলি হোৱা সেউজীয়া বাছত দিব্যাংগ লোকৰ বাবে বিশেষ সুবিধা আছে যাত্ৰীয়ে চুইচ টিপিলে খোল খাব বাছৰ দুৱাৰ থাকিব ইমাৰ্জেঞ্চি এক্সিটৰ কেইবাখনো খিৰিকী সোমবাৰে মুকলি কৰা বাছসমূহ ফুল চাৰ্জ হ'বলৈ দুঘণ্টা সময় লাগিব এবাৰ ফুল চাৰ্জ হ'লে 160 কিলোমিটাৰ পৰ্যন্ত চলাব পাৰিব সেউজীয়া বাছত উঠিলে যাত্ৰীয়ে ভৰিব লাগিব 10 টকাকৈ আৰু যাত্ৰীসকলে প্ৰতি 3 কিলোমিটাৰ দিব লাগিব 15 টকাকৈ গুৱাহাটীৰ দাঁতি কাষৰীয়া ঠাইলৈ যাব এই বাছসমূহ এই বাছসমূহত জিপিএছ ট্ৰেকিঙৰ সুবিধা আছে যাত্ৰীৰ নিৰাপত্তাৰ প্ৰতি লক্ষ্য ৰাখি সেউজীয়া বাছসমূহ সংস্থাপন কৰা হৈছে চিচিটিভি কেমেৰাও নতুন বছৰত নতুন পৰিকল্পনাৰে ৰাইজৰ মাজলৈ আহিব অভিনেতা ৰবি শৰ্মা 4খনকৈ নতুন ছবি নিৰ্মাণত ব্যস্ত হৈ পৰিছে এতিয়া অভিনেতাগৰাকী বৰ্তমান হেঙুল থিয়েটাৰৰ লগতে জড়িত হৈ আছে ৰবি শৰ্মাই নৱবৰ্ষৰ লগত সংগতি ৰাখি উৰিষ্যাৰ পুৰীৰ সাগৰ তীৰত দেখা গৈছে বলুকা ভাস্কৰ্য সুন্দৰ দৃশ্য ভাৰতৰ বলুকা ভাস্কৰ্য হিচাপে খ্যাত সুদৰ্শন পাটনায়কে সাগৰ তীৰত নিৰ্মাণ কৰিছে 25 ফুট ওখ মহাপ্ৰভু জগন্নাথৰ প্ৰতিমূৰ্তি